আজি ভিডিওটো কেনেকৈ আৰম্ভ কৰোঁ ভাবিবই পৰা নাই। মোৰ মামা একজন আছিল, দিনেশ মামা, কিন্তু সি আজি মোক বহুত দুখ দিলে অন্তৰত। আজি বহুত দুখ পাইছোঁ মই তাৰ কাৰণে। সি হঠাৎ এনেকৈ মোক এৰি যাব বুলি মই ভবাই নাছিলোঁ। বেছি টাইম হোৱাই নাই, বেছি আধা ঘণ্টামান হ'ল, এতিয়া গম পালোঁ সি যে মোক এৰি গুচি গ'ল। বহুত দিন একেলগে তাৰ লগত খাইছিলোঁ, ধেমালি কৰিছিলোঁ, ফুৰিব গৈছিলোঁ, কিন্তু আজি সি এনেকৈ মোক এৰি যাব বুলি ভবাই নাছিলোঁ। বহুত দুখ পাইছোঁ, কিন্তু অন্তৰখন বহুত কান্দি আছে, কিন্তু প্ৰকাশ কৰা নাই মই। কি ক'ম আৰু, খুব দুখৰ কথা, সি এনেকৈ গুচি যাব বুলি ভবাই নাছিলোঁ। ইমান দিনে তাৰ লগত একেলগে মাল খাইছিলোঁ, কিন্তু আজি সি মোক নকাকে ৱাইন শ্বপত বহি এতিয়াও মাল খাই আছে। সি মই গম পালোঁ, মোক এৰি গুচি গ'লে সি মাল খাব আজি মনে মনে। বিৰাট দুখ পাইছোঁ আজি।